এখন মাছ বজাৰক কেন্দ্ৰ কৰি উত্থাপন হৈছে বহু প্ৰশ্নৰ। দক্ষিণ কামৰূপৰ ব্যৱসায়িক প্ৰাণকেন্দ্ৰ বিজয়নগৰৰ মাছমজিয়াতে চলি থকা মাছ বজাৰক কেন্দ্ৰ কৰি উত্থাপন হৈছে বহু অভিযোগ। অভিযোগ অনুসৰি ৰাতিপুৱা বিভিন্ন প্ৰান্তৰ পৰা অহা মাছৰ গাড়ী ৰাষ্ট্ৰীয় ঘাইপথতে পাৰ্কিং কৰি লোড আনলোডিং হয় মাছ। এয়াই নহয়, দক্ষিণ কামৰূপৰ ব্যৱসায়িক প্ৰাণকেন্দ্ৰৰূপে পৰিচিত বহু ব্যৱসায়িক ক্ষেত্ৰখনত মাছৰ গাড়ীৰ অতিৰিক্ত পানী ৰাজপথতে পেলাই দিয়াৰ ফলতে সৃষ্টি হয় দুৰ্গন্ধময় পৰিৱেশৰ। সদ্যব্যস্ত সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথত মাছৰ গাড়ীসমূহে সৃষ্টি কৰি তীব্ৰ যানজঁটৰ, যাক লৈ উক্ত অঞ্চলৰ সচেতন মহলত চৰ্চাৰ শীৰ্ষত থকা পৰিলক্ষিত হৈছে। অৱশেষত উক্ত স্থানত উপস্থিত হয় পলাকবাৰী চক্ৰ বিষয়া মানৱ জ্যোতি দাস। উক্ত বজাৰ ক্ষেত্ৰ পৰ্যবেক্ষণ কৰি সকলো সমস্যা সমাধানৰ পথ অতি শীঘ্ৰেই মুকলি হ'ব বুলি মন্তব্য কৰে বিষয়াগৰাকীয়ে। এটা যোৱাকালি নিউজ এটা প্ৰকাশ পাইছিলে যে ইয়াতে অলপমান মাছৰ গাড়ী আগতকৈ যিমানখিনি মাছৰ গাড়ী আহিছিলে অলপ ইয়াতকৈ বেছি আহে। বাট যিখিনি মই ইনকোৱাৰি কৰি গম পাইছোঁ যে এইখিনি এটা ৰেগুলাৰ ইছ্যু এটাই হৈ আছে। এইটো এনেকুৱা নহয় যে হঠাতে বহুত ৰাইজ হৈছে বা এইটো ৰেগুলাৰ এটা। ইয়াতে আমাৰ এইখিনি যিখিনি ৰাইজৰ লগত আলোচনা কৰি মই গম পালোঁ যে মাছৰ গাড়ীখিনি আমাৰ ইফালৰে লোৱাৰ বা এইখিনিৰ পৰাই যিখিনি আমাৰ ওচৰৰ অঞ্চলৰ পৰাই গাড়ীসমূহ আহি আছে। কিন্তু এটা ইয়াতে প্ৰব্লেম আজিকালিৰ ভিতৰতে নহয়, আগৰ পৰা এটা প্ৰব্লেম হৈ আছে যে ইয়াতে ৰাস্তাৰ দাঁতিত মানে অলপমান গাৰ্বেজ থকাৰ কাৰণে গাড়ীখিনি পাৰ্কিং কৰোঁতে মানে যিখিনি পানী পৰে, যোনটোৰ কাৰণে পৰিৱেশটো অলপমান লেতেৰা হৈ আছে, গাৰ্বেজ অলপ বেছি হৈ আছে, যাৰ কাৰণে আপোনাৰ গাড়ীখিনি যদি পাৰ্ক কৰি দিয়ে তো মেইন ৰাস্তাত অলপমান গাড়ীখিনি মুভমেণ্টৰ প্ৰব্লেম হয়। প্লাছ এৰিয়াটো অলপমান কনজাষ্টেড হয়, ইয়াতে যোনখিনি ইয়াতে মাছ বজাৰ যিখিনি বহে ইয়াৰ পৰা মই ৰাইজৰ পৰা গম পাইছোঁ যে ইয়াতে অকণমান ৰাতিপুৱাৰ ভাগত অলপমান ভিৰটো বেছি হয়। ছ' সেইখিনি আলোচনা কৰিছোঁ এতিয়া আমি কি ধৰণে আগবাঢ়ি যাব পাৰোঁ ট্ৰেফিক মেনেজমেণ্টৰ থ্ৰুদিও, যে ইয়াতে এইটো আমাৰ যেনে মেইনলি ট্ৰেফিকটো প্ৰব্লেম হ'ব নালাগে আৰু আমাৰ ইয়াৰে মাৰ্কেট কমিটি পৰিচালনা কমিটিৰ লগতো মই কথা পাতিলোঁ। সিহঁতে এটা ৰেছপনচিবিলিটি লৈছে যে এই জাবৰখিনি যোনখিনি ইয়াতে লেতেৰা হৈছে এইখিনি অতি শীঘ্ৰে প্ৰশাসনৰ সহযোগত কি ধৰণে আমি চাফ চিকুণটো ইয়াতে ৰাখিব পাৰোঁ। ইয়াতে খালী মাছ বুলিয়েই নহয়, বিভিন্ন ধৰণৰ জোতা চেণ্ডেল সেইখিনিও ইয়াতে অলপমান ৰাস্তাটো অলপমান লেতেৰা হৈ আছে। সিহঁতে টাইমলি ইয়াতে চাফা কৰি থাকে কিন্তু হয়তো সদায় বা সেই চাফ চিকুণটো মেইনটেইন হোৱা নাই। ছ' আমি সেইটো এটা আলোচনা কৰি আছোঁ। মই নিজে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ লগতো এইটো বস্তুটো যোগাযোগ কৰিম যে কি ধৰণে এইটো মানে আমি চাফ চিকুণটো বচাই ৰাখিব পাৰোঁ। যেনে যাতায়াতত আমাৰ যাতায়াতত মানে আমাৰ যিখিনি নৰ্মেল পাব্লিক হয় সেইখিনি যেনে এফেক্টেড নহয়। নিউজ ডেস্ক ৰিপৰ্ট প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।